नमस्कार बंधु बान्धवी दीपिका किचेन एंड ब्लॉग्स अन्य भिडिओलैक आपनलोक आटाइक आदरणी बंधु बान्धवी आज आपलो मरीचा शाकर भाजिर रेसिपी आशा करो आपनलोके रेसिपीटो चाय भाल पाबो आरु जदिहे भाल पाय तेंते भिडिओटो लाइक कमेंट शेयर आरु चेनेलटो सब्सक्राइब करि काखत थका बेल आइकनटो अन करि राखिबोले एकेबारे ना पाहरिबो तेंते आहकसुन रेसिपीटो माजलै जाउ। प्रथमते मरीचा शाकखिनि भालकै धुइ पखालि लबो। तार पिछत शाकखिनि मिहि मिहिकै काटि लब लागিব। এটা কেৰাহীত গৰম হবলৈ দিব আৰু গৰম হলে তাত সৰিয়হৰ তেল দি দিব লাগিব আৰু তেলখিনি ভালকৈ গৰম হলে তাত মিহিকৈ কাটি লোৱা নহৰু কেইফুটামান দি দিব। মিহিকৈ কটা পিঁয়াজ এটা দি দিব। তাৰ পিছত এক মিনিটমান সময় লৰাই লৰাই ভাজি ল'ব যেতিয়ালৈকে নহৰুৰ পৰা ধুনীয়া গোন্ধ নলায় আৰু কেঁচা জলকীয়াও এটা দি দিব লাগিব। এতিয়া কাটি লোৱা শাকখিনি দি দিব। শাকখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। এতিয়া ঢাকনিখন লগাই দিব পাঁচ মিনিটমানৰ কাৰণে। পাঁচ মিনিট পিছত ঢাকনিখন গুচাই ল'ব। শাকখিনি যেতিয়া অলপ কোমল হৈ যাব তেতিয়া তাত নিমখখিনি দিব লাগিব। সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব। নিমখ হালধিখিনি দিয়াৰ পিছতো ভালকৈ লৰাই লৰাই ভাজিব লাগিব। গেছৰ জুই কমত ৰাখিব লাগিব। পুনৰ ঢাকনিখন লগাই দিব তিনি মিনিটমানৰ কাৰণে আৰু তিনি মিনিট পিছত ঢাকনিখন গুচাই ল'ব। শাকখিনি প্ৰায় ৰেডি হৈ গৈছে। পুনৰ দুই মিনিটমান ভাজিব লাগিব। শেষত দিব লাগিব এটুকুৰ নেমুৰ ৰস। নেমু ৰসখিনি দিয়াৰ পিছতো এক মিনিটমান সময় ভাজি ল'ব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই থ'ব। এয়া মৰিচা শাকৰ ভাজি ৰেডি হৈ গ'ল। এতিয়া এই ভাজিখন গৰমে গৰমে আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে।